পার্থ, আমি পুৱাৰ পৰা ইতিমধ্যে এটা কথা উল্লেখ কৰিছো যে দীর্ঘ বিৰতিৰ পাছত ডিব্ৰুগড়ক ৰাজনৈতিকভাৱে প্ৰতিনিধিত্ব কৰাৰ আকৌ এটা সুযোগ পাইছে সৰ্বানন্দ সোণোৱালে, যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ যি প্ৰাৰ্থী তালিকা তাত ডিব্ৰুগড়ৰ পৰা সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হৈছে। আৰু এই ডিব্ৰুগড়ৰ সন্তান সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়লৈ নতুনকৈ আদৰিবৰ বাবে সম্পূৰ্ণ ডিব্ৰুগড় আজিৰ তাৰিখত আচলতে সাজু হৈ আছে বুলি ক'লে ভুল কোৱা নহ'ব। আপুনি যদি চাই ডিব্ৰুগড় চহৰখনৰ প্ৰত্যেকটো প্ৰান্তত ভাৰতীয় জনতা পাৰ্টী, অসম গণ পৰিষদ, অসম গণ পৰিষদ এই দুয়োটা দলৰ যিসমূহ দলীয় চিহ্ন আছে সেই দলীয় চিহ্নসমূহৰে এক প্ৰকাৰ উদ্ভাসিত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু ডিব্ৰুগড়ত আজি ব্যাপকভাৱে আদৰণি জনোৱাৰ প্ৰস্তুতি চলোৱা হৈছে। মানকাটা ফিল্ডৰ সমীপত আমি এই মুহূৰ্তত উপস্থিত আছোঁ আৰু মানকাটা ফিল্ডত এখন বিশাল জনসমাৱেশ হোৱাৰ কথা আছে। ডিব্ৰুগড়ত 12:55 বজাত তেওঁ ডিব্ৰুগড় বিমানবন্দৰত অৱতৰণ কৰাৰ পাছত পোনে পোনে প্ৰথমে জগন্নাথ মন্দিৰত সেৱা ল'ব আৰু তাৰপাছত পোনে পোনে মানকাটা ফিল্ডলৈ আহিব। আৰু খনিকৰৰ পৰা মানকাটা ফিল্ডলৈ এই যি পথছোৱা আছে, এই পথছোৱাত তেওঁক বিভিন্ন জাতি জনগোষ্ঠীয় যিসমূহ শিল্পী আছে সেই শিল্পীসকলে এই ধৰণৰ অস্থায়ী মঞ্চ তৈয়াৰ কৰি তোলা হৈছে। এই অস্থায়ী মঞ্চসমূহত তেওঁক আদৰণি জনাব, বিভিন্ন সাংস্কৃতিক তেওঁলোকে কাৰ্যকলাপ প্ৰদৰ্শন কৰিব। আৰু মূল কথাটো হ'ল, ইতিমধ্যেই আমি ডিব্ৰুগড়ৰ যিসকল ভাৰতীয় জনতা পাৰ্টি বা অসম গণ পৰিষদৰ যিসকল নেতাৰ সৈতে আমি কথা পাতিছোঁ, তেওঁলোকে এটা কথা এইবাৰ উল্লেখ কৰিব বিচাৰিছে যে এইবাৰ ডিব্ৰুগড়ত কোনো ধৰণৰ ৰাজনীতি নহ'ব, ডিব্ৰুগড়ত বিৰোধীৰ কোনো ধৰণৰ অৱস্থিতি নাই, এনেকুৱা ধৰণৰ মন্তব্য তেওঁলোকে কৈছে। আনকি সৰ্বানন্দ সোণোৱালে যিসকল ঘনিষ্ঠ সহযোগী আছে ডিব্ৰুগড়খনত, তেওঁলোকৰ সৈতে কথা পাতি তেওঁলোকে দাবী কৰে যে ডিব্ৰুগড়ত আচলতে সৰ্বানন্দ সোণোৱালে ভোট বিচাৰি যোৱাৰ কোনো প্ৰয়োজনেই নাই, স্বতঃস্ফূৰ্তভাৱে মানুহে তেওঁক ভোট প্ৰদান কৰি পুনৰ ডিব্ৰুগড়ৰ সাংসদ হিচাপে জয়ী কৰাই পঠাব, এনেকুৱা ধৰণৰ কিছুমান বক্তব্য তেওঁলোকে প্ৰদান কৰিছে। আৰু বিশেষকৈ আজিৰ দিনটোক লৈ, যিহেতু মই আকৌ এবাৰ উল্লেখ কৰিব লাগিব যে 2004 চনত তেওঁ ডিব্ৰুগড়ৰ সাংসদ আছিল, 2009 চনত ডিব্ৰুগড়ত তেওঁ পৱন সিং ঘাটৰ হাতত পৰাস্ত হ'বলগীয়া হৈছিল। সেই সময়ত অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টিৰ মাজত ব্যাপকভাৱে ভোট বিভাজন হৈছিল। তাৰপাছত 2014 চনত তেওঁ লখিমপুৰৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল। 2014 চনৰ পাছত ভাৰতীয় জনতা পাৰ্টিৰ এক প্ৰকাৰ অসমত উত্থান ঘটিছিল। 2016 চনত সৰ্বানন্দ সোণোৱাল নেতৃত্বত অসমত বিজেপি চৰকাৰ গঠন হৈছিল। 2019 চনত অসমত বিজেপি চৰকাৰ গঠন হ'ল। 2021 চনত পুনৰ বিজেপি চৰকাৰ, 2019 চনত এই সমষ্টিটো বিজেপিৰ দখললৈ পুনৰ আহিবলৈ সক্ষম হৈছিল। 2014 চনতো সমষ্টিটো বিজেপিৰ দখলত আছিল আৰু এইবাৰ তৃতীয়বাৰৰ বাবে সমষ্টিটো নিজৰ দখলত ৰাখিবলৈ বিজেপি তথা ইয়াৰ যিসমূহ মিত্ৰ দল আছে তেওঁলোকে অহোপুৰুষাৰ্থ কৰিব। আৰু সেই যি তেওঁলোকৰ যি প্ৰয়াস আছে, প্ৰয়াসৰ মূল কাৰণটো হ'ল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰাৰ যি এক ভাৰতীয় জনতা পাৰ্টিৰ তেওঁলোকে যি পৰিকল্পনা কৰিছে, তাৰেই অংশ হিচাপে ডিব্ৰুগড়ৰ পৰা সৰ্বানন্দ সোণোৱালক বিজেপি যিসকল কৰ্মী আছে তেওঁলোকে পুনৰ এবাৰ নিৰ্বাচিত কৰি পঠিয়াবৰ বাবে ব্যাপকভাৱে তেওঁলোকে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে। আৰু তাৰ সেইবাবেই আজি প্ৰাৰ্থী ঘোষণাৰ পাছত প্ৰথমবাৰলৈ ডিব্ৰুগড়লৈ আহিবলগীয়া সৰ্বানন্দ সোণোৱালক আদৰিবলৈ ব্যাপক প্ৰস্তুতি এই মুহূৰ্তত দেখা পোৱা গৈছে সমগ্ৰ ডিব্ৰুগড় চহৰখনতে। কেৱল মানকাটা ফিল্ডত 20-25 হাজাৰ লোকক তেওঁলোকে একগোট কৰাৰ পৰিকল্পনা কৰিছে। সমষ্টিটোত যি 10টা বিধানসভা সমষ্টি আছে, 10টা বিধানসভা সমষ্টিৰ আটাইকেইগৰাকী শাসকীয় দলৰ যিসকল বিধায়ক আছে তেওঁলোকে নিজ নিজ সমষ্টিৰ পৰা বিজেপিৰ যিসকল কৰ্মী আছে তেওঁলোকক ইয়ালৈ লৈ অহাৰ ইতিমধ্যেই খবৰ আমাৰ হাতত আহিছে। বিভিন্ন সমষ্টিসমূহত সেই ধৰণৰ কুচকাৱাজ ইতিমধ্যেই চলি আছে আৰু ইয়াত এক প্ৰকাৰ এটা প্ৰতিযোগিতাও চলিব, কোনগৰাকী বিধায়কে তেওঁ নিজৰ সমষ্টিৰ পৰা গৰিষ্ঠ সংখ্যক কৰ্মীক ইয়ালৈ লৈ আহিব পাৰে, এনেকুৱা ধৰণৰ খবৰো ইতিমধ্যেই লাভ কৰা হৈছে। পাৰ্থ হয়, ৰাণা, আপুনি সংযুক্ত হৈ থাকিব আমাৰ সৈতে। আমি এই বুলেটিনৰ পৰা বিদায় লোৱাৰ যিহেতু সময় আহি পৰিছে, আমি ব্ৰেকিং এট 11 আৰম্ভ কৰিব লাগিব। ৰাণা, আপুনি সংযুক্ত হৈ থাকিব, আমি পৰৱৰ্তী বুলেটিনত পুনৰ আপোনাৰ কাষলৈ যাব লাগিব। কিছু প্ৰশ্ন আছে ৰাইজে হয়তো জানিব বিচাৰিব আৰু সেই পৰিৱেশ পোনপটীয়াকৈ ৰাইজে পুৱাৰে পৰা যিহেতু প্ৰত্যক্ষ কৰি আছে কেনেধৰণৰ পৰিৱেশে আজিৰ দিনটোত ডিব্ৰুগড়ত বিৰাজ কৰিছে, আমিও সেয়া পোনপটীয়াকৈ জনাই যোৱাৰ প্ৰয়াস কৰিছোঁ। আমি এই বুলেটিনৰ পৰা বিদায় ল'ব বিচাৰিছোঁ, আমি পৰৱৰ্তী ব্ৰেকিং এট 11 আৰু সবিস্তাৰে আমি তথ্যখিনি আপোনালোকৰ মাজলৈ লৈ আহিম। ৰাণা, আপুনি সংযুক্ত হৈ থাকিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।